আৰু এই ধৰণে যথেষ্ট ক্ৰিয়া প্ৰতিক্ৰিয়া দেখা গৈছে আজিৰ দিনটোত পৰৱৰ্তী খবৰলৈ আগবাঢ়িম নাৰেঙ্গীস্থিত ভাৰতীয় সেনা শিবিৰত 51 নম্বৰ সাব এৰিয়াত বিজয় মাছালৰ আদৰণি অনুষ্ঠানৰ এই মুহূৰ্ত দৃশ্য দেখুৱাইছে আয়োজন কৰা হৈছে বিশাল কিছু আয়োজন 1971 চনত ভাৰত পাকিস্তান যুদ্ধত ভাৰতীয় সেনাই পাকিস্তানৰ সেনাক পৰাজিত কৰি বিজয় লাভ কৰে আৰু চলিত বৰ্ষত সেই জয়ে সোণালী জয়ন্তী বৰ্ষত পৰি দিছে পাকিস্তানৰ বিৰুদ্ধে ভাৰতৰ জয়ে সোণালী বৰ্ষত ভৰি দিয়া উপলক্ষে নাৰেঙ্গী সেনা শিবিৰস্থিত আৰ্মি স্কুলৰ প্ৰেক্ষাগৃহত বিজয় উৎসৱৰ আয়োজন কৰা হৈছে অনুষ্ঠানৰ আৰম্ভণিতে বিজয় মাছাল গ্ৰহণ কৰে 222 ABOD কমাণ্ডেণ্ট কুণাল ভাটনাগৰে অনুষ্ঠানত অসম চৰকাৰৰ মুখ্য সচিব বিষ্ণু বৰুৱা মুখ্য অতিথি হিচাপে উপস্থিত থাকে সতী বিভাগৰ কনিষ্ঠ অভিযন্তাসহ সাতগৰাকীকৈ কৰ্মচাৰীক চাকৰিৰ পৰা নিলম্বন কৰা হৈছে আৰক্ষী থানাত জামিনবিহীন গোচৰ ৰুজু কৰা হৈছে ৰঙিয়া সহকাৰী মহাপ্ৰবন্ধক দিগন্ত ডেকাই এজাহাৰ দাখিল কৰিছে আটাইকেইজনৰ বিৰুদ্ধে বিভাগীয়ভাৱে তদন্ত আৰম্ভ কৰি তৎকালীনভাৱে নিলম্বন কৰা হৈছে শক্তি বিভাগৰ পৰা এগৰাকী কৰ্মচাৰীয়ে প্ৰায় 4 লাখ টকাৰ পৰা 11 লাখ টকাৰ চিকিৎসাৰ নামত ভুৱা মেডিক্লেইম জমা কৰি ধৰা পৰিছিল বিদ্যুৎ বিভাগৰ ৰঙিয়াৰ 3টা কাৰ্যালয়ৰ 7গৰাকীকৈ কৰ্মচাৰী আৰু তাৰ পিছতে লগে লগে চাকৰিৰ পৰা নিলম্বন কৰিছে 2 নম্বৰ ৰঙিয়া বৈদ্যুতিক সংগণ্ডলৰ কনিষ্ঠ অভিযন্তা যতীশ ডেকা 4গৰাকী লাইনমেন সহকাৰী মহাপ্ৰবন্ধকৰ কাৰ্যালয়ৰ হেড এছিষ্টেণ্ট উমেশ দাস 2 নম্বৰ ৰঙিয়া বৈদ্যুতিক সংগণ্ডলৰ সহায়ক বিশ্বজিৎ বৰ্মনকো আৰু বিভাগীয় পৃথকে পৃথকে বিভাগীয়ভাৱে গোচৰ তৰিছে তেওঁলোকৰ বিৰুদ্ধে চৰকাৰী বিভাগৰ বিষয়া কৰ্মচাৰীয়ে এনেদৰে প্ৰায় 45 লাখ টকাৰ ভুৱা বিল জমা কৰি চৰকাৰৰ পৰা ধন সৰকাব বিচৰাৰ পিছত শক্তিমন্ত্ৰী বিমল বৰাই এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তে লক্ষণীয় হ'ব আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে সময়খিনিতে এটা চমু বাণিজ্যিক বিৰতিৰ